শুনেছেন যে তিতা কেলা খাওয়া কথা দিয়ে আপনি খাব নেপালে বল বুঝলি গাঁও ভনীকেও শুনিলো তিতা কেলা কথা আর এজনী সিহঁতি কোনোবা দিনা ক'লে তিতা কেলা কথা কোনে কি হৈ গৈছে এফালে ঘটনা এটা হ'ল আমাৰ ইয়াত গম পাইছে নাই এইফালে গোটেইখিনি একেলগে গোট খান্দি ৰখি আছোঁ আমাৰ সেইফালে দেখা সেইফালে দেখিছে নাই আমাৰ ঘৰৰে হয় আমাৰ শাহু আইতা এজনী আজি মানে ঢুকালে মই এবাৰ তালৈ গৈ আহিলোঁগৈ এবাৰ ভিডিঅ' কৰিলে বেয়া যে নকৰিলোঁ এতিয়া কি আছে খবৰ কৰি আহিলেগে খবৰ এটা লৈ আহিলেগে ভালেই কৰিলোঁ ইমান জানি পলালে পলালে এইবোৰ কথা ক'ব নাজানে সিহঁতে নাজানিলেও ক'বলে কথা অ' সেইখন গাড়ী আৱাজ চলিলে দিছে নাই চলিলে এইফালে আইতাক এনায়েক ঢুকালে এনায়েক ঢুকাৰ তাৰপৰা আহি এফালে আমাৰ ঘৰলৈকে গুচি আহিছে এতিয়া ব'লা ভালনে তোমাৰ মোলৈ মনত পৰিছিলে পৰিছিলে আহ আমাৰ লোকো পেহী আকৌ পুতেক হয় আকৌ ব'লা মোলৈ মনত পৰিছিলে ল'ৰাটো ভাগৰ অ' ল'ৰাটো ব'লা জিত কৰি আহিলে বুলি কৈ দে পোৱালি তাক বিচাৰি ফুৰিছে অ' কি পিঠাকে খোৱা পিঠা আৰু নিমকি সেইফালে কৈ দিয়া হেল্ল বুলি কৈ দিয়া গৰুটো খেদাব পাতাই নোৱাৰে খেলা সেইফালে হেল্ল বুলি কৈ দিয়া নিমকি ভণ্টি আমাৰ এজনী টিকলিজনী অঁ মই দিম নহয় তোমাক আৰু লাগিব সেইফালে কৈ দিয়া হেল্ল কৈ দিয়া মই আপাৰ চলে আহিছো বুলি কৈ দিয়া বিহু খাবলৈ আপাৰ চলে আহিছো অঁ নমস্কাৰ পুনৰবাৰ আপোনালোকক অঁ এইফালে নমস্কাৰ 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 কৈ দিয়া নমস্কাৰ পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ দিনটোলৈ আজিৰ দিনটো ৰাতিপুৱাৰ পৰা মই ভিডিঅ' বনোৱাই নাছিলোঁ কিন্তু এতিয়া ভিডিঅ' বনাইছোঁ আজি একদমেই ভাল নহয় দেখিছে নহয় আমাৰ এগৰাকী শাহু এটা হয় মিনিটতে মানে কি বুলি কয় কি হ'ল ক'ব নোৱাৰো উশাহটো লাগি ধৰিলে তাৰপৰা হেৰিয়ে হ'ল আমাৰ এজন আহি পিনি কৈছে মোক হেৰি কি বুলি কয় নাই নাই বুলি কৈছে মই বোলো মিছাই গৈছে কেলৈ মিছাই গৈছে কেলৈ মিছাই গৈছে আপুনি বোলো সেই বুলি কৈছোঁ আৰু বিহু বতৰ যে বোলো অকণমান বোলো হেৰি কৰি আছে নেকি বোলো সেই বুলি কৈছোঁ আৰু তাৰপৰা আমাৰ এই ওচৰ আকৌ এই ৰূপাই শ্ৰীমুধে কৈছে যে এনেকুৱা আইতা ঢুকালে বুলি সেই আইতা ঢুকালে একদম বেয়াই লাগিছে আজি এতিয়া এদিন দুদিন তিনিদিন আমি এনেকৈ থাকিব লাগিব আৰু এতিয়া সেয়া খৰি চৰি কাটি আছে হেৰি কৰিবলৈ ইও এয়া আইতাকৰ এনায়েকৰ ওচৰলৈ আহিছে মাকৰ লগত এতিয়া ই আমাৰ ঘৰলৈকে মোক বিচাৰি মেলি আহিছে তাৰপৰা হয় নাই মোক চুমাৰা দি থৈ যোৱা যাব আমাৰ বিয়া একো নহয় আহ লাষ্ট কৈছে মই দিম এইফালে মই চুমাৰা দিম দে অঁ মই গালত লগাই নিদিওঁ আমাৰ ভণ্টিক দিম এইফালে যা আমাৰ ভণ্টিকো এটা দি দিওঁ আকৌ হ'ব যোৱা দেই অঁ হ'ব তুমি আকৌ আহিলা আহিবা এতিয়া লগ পাই থাকিবা সকাম হ'ব হেৰি হ'ব তেতিয়া লগ লোকো গৰুটো খেদাই থৈ লৈ যাবা দেই যোৱা পলিথিন চলিথিনকে লৈ যাওঁ এখিনিমান চলাই দিবলৈ পানী এটিং লাগিব পানী এটিং লৈ যাওঁ সেইফালে ৰাইজ খৰি দি আহি পালেহি এতিয়া চাৰে দহটাই হ'লগৈ বৰষুণ দিলে যে গোটেই একটা বুলি হৈছে নাই আকৌ আমাৰ নিয়ম প্ৰত্যেকতে নিয়ম কৰে খৰি দি আহিলে এনেকৈ জুই চুই জ্বলাই দিয়ে হেৰি কৰি দিয়ে আই ঐ আৰু এইটো হেৰি জুই জ্বলাই লওক এইবাৰ পানী অকণ ছটিয়াই দিয়ক তলত থৈ দিয়ক জোকা হেৰি কৰি লওক চাউল চাউল এনেচোকে ৰ'ব এইফালে
মই কিবা এটা খাই লওঁ, এয়া ব্ৰেডকে খাই লওঁ, ভোক লাগিছে নহয় ৰাতিপুৱাই ভাত খোৱা। আৰু কি কৰিবা, উপায়তো নাই, মানুহ হেৰি হ'লেতো খাবই লাগিব। এইফালে ব্ৰেড আনিছিলোঁ, ব্ৰেডকে আনালোঁ, আনি পিনি এতিয়া এইফালে ব্ৰেড দুখন লৈ লৈছোঁ আৰু গাখীৰ। গৰম গাখীৰ অকণমান লৈ লওঁ, এইফালে অকণমান গুড় ব্ৰেড লৈ পিনি খাওঁ আৰু। আজি আকৌ ভাতকেইটাও সোনকালে খালোঁ, আমাৰ সোনকণৰ পাৰ্টি খাম বুলি, পাৰ্টি খোৱা নহ'ল আৰু, মাছ মাংস চব বজাৰ কৰিছিলে খাবলৈ। কি কৰিবা, মানুহ ঢুকালে এতিয়া ক'ত খাব পাৰিবা। খাই লওঁ, আমাৰ এজনে নাখাওঁ বুলি কৈছে, ময়ে খাওঁ আৰু। ব্ৰেড এইকেইদিন নাই, এইবোৰ ব্ৰেড চেড খাই থাকিব লাগিব। আজি পাৰ্টি গধূলিকৈ পাৰ্টি হ'ল দিন সোনকণৰ ভাগৰ। সোনকণে ষ্টাৰ পাইছে, ষ্টাৰ মাৰ্ক পাইছে আৰু তিনিখনৰ লেটাৰ। কালি ৰিজাল্টটো নকৰোঁ না, আজি পাৰ্টি দি কম বুলি ক'লোঁ, কোৱা নহ'ল আৰু, পাৰ্টি খোৱা নহ'ল কাৰণে। এতিয়া 10:30 হ'লগৈ, আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। ভিডিঅ'নো কি আৰু, তেনেকুৱা ভিডিঅ' বুলি নহয় আৰু, মানে এনেই মোৰ যিখিনি কৰোঁ, যিখিনি হৈছে সেইখিনি আপোনালোকে জানিবলৈ বিচাৰে কাৰণে মই ভিডিঅ' আকাৰে আপোনালোকক দেখুৱাই থাকোঁ। আৰু আজি পৰিয়ালত শাহু আইতা ঢুকালে, সেয়াই এদিনটো যাবই লাগিব সবেই। বাই বাই, কালি লগ পাম আপোনালোকক অন্য এটা নতুন দিনৰ সৈতে। বাই বাই।